বহু অপেক্ষার অন্তত অসমৰ শিক্ষিত নিবনুৱাসকললৈ আহিছে বিশেষ ভাল খবৰ। যিসকল বন্ধু বান্ধৱীয়ে চি আৰ পি এফত চাকৰি কৰাৰ সপোন দেখি আছে তেওঁলোকৰ বাবে আহিছে এটা বিশেষ ভাল খবৰ। লগতে অসমৰ স্বাস্থ্য বিভাগৰ ডি এইচ এছৰ ফালৰ পৰা আহিছে এটা বিশেষ আপডেট। সবিশেষ জনাম এইটো ভিডিঅ'ত। ভাৰতীয় কেন্দ্ৰীয় চৰকাৰৰ অধীনত চি আৰ পি এফত মুকলি হৈছে প্ৰায় 1458 নতুন পদ, য'ত অসমৰ ল'ৰা ছোৱালীৰ লগতে গোটেই ভাৰতবৰ্ষৰ সকলোৱে এপ্লাই কৰিব পাৰিব। কোনে কোনে এই পদবোৰত এপ্লাই কৰিব পাৰিব, এজ লিমিট কিমান হ'ব, কোৱালিফিকেশ্যন কি কি লাগিব, আৰু এপ্লাই ডেটটো কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু কেতিয়ালৈ, আৰু এক্সামিনটো কেতিয়া হোৱাৰ সম্ভাৱনা আছে, লগতে ডকুমেণ্টছ কি কি লাগিব এই পদবোৰৰ কাৰণে এপ্লাই কৰিবলৈ, এই সবিশেষ তথ্য ইউটিউব ভিডিঅ'ত জনাবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে। আৰু তাৰ আগতে আপোনাক জনাবলৈ বহুত ভাল লাগিছে যে ইতিমধ্যে আমাৰ ইউটিউব চেনেল অৰ্থাৎ জোনাকী ড্ৰিমে 4K ছাবস্ক্ৰাইবাৰ অৰ্থাৎ ফেমিলি কমপ্লিট কৰিবলৈ ইতিমধ্যে সক্ষম হৈছে। আৰু আপুনি যদি নতুন তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থ'ব পাৰে আৰু আমাক উৎসাহিত কৰিব এনেকৈ নতুন ধৰণৰ নতুন নতুন আপডেটসমূহ বা ইনফৰ্মেটিভ ভিডিঅ'বোৰ বনাবলৈ। চ' হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আৱাৰ চেনেল। প্ৰথমটো আপডেট আহিছে অসমৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা। যি গ্ৰেড স্বাস্থ্য বিভাগৰ ডি এইচ এছৰ যি গ্ৰেড 4 এক্সাম অহা জানুৱাৰী মাহৰ 22 তাৰিখে অনুষ্ঠিত হ'বলৈ গৈ আছে, তাৰ এডমিট সম্পৰ্কে আহিছে এটা অফিচিয়েল নটিফিকেশ্যন। ডি এইচ এছৰ গ্ৰেড 4 এক্সামৰ এডমিটসমূহ অহা জানুৱাৰী মাহৰ প্ৰথম সপ্তাহতে আপোনালোকে ডি এইচ এছৰ যি অফিচিয়েল ৱেবছাইট আছে তাতে উপলব্ধ হ'ব। লগতে ডি এইচ এছৰ যি গ্ৰেড 3 নন টেকনিকেল এক্সাম এইটো ফেব্ৰুৱাৰী মাহৰ 1st উইকতে হোৱাৰ বহুত চান্স আছে। চ' সময় বহুত কম, চ' আপোনালোকে ভালকৈ প্ৰিপাৰেশ্যন কৰি থাকক। চ' বলক আজিৰ মূল বিষয়টোলৈ আমি আগবাঢ়ো। চ' বন্ধু বান্ধৱীসকল, এই পোষ্টবোৰ আহিছে চি আৰ পি এফ অৰ্থাৎ চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ চি আৰ পি এফৰ তৰফ হেড কনষ্টেবলৰ তৰফৰ পৰা, এই মিনিষ্ট্ৰীৰ পৰা এষ্টেনোগ্ৰাফাৰ আৰু বিভিন্ন ধৰণৰ পদ ইয়াতে আছে। ইয়াতে চাব পাৰে অৰ্গেনাইজেশ্যন নাম হৈছে চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ, এডভাৰ্টাইজ নাম্বাৰটো আছে ইয়াতে চাব পাৰে। এই পদবোৰক চি আৰ পি এফৰ পৰা প্ৰায় 1458 নতুন ভেকেঞ্চি ওলাইছে। এই পদবোৰৰ কাৰণে আপোনালোকে যিহেতু কেন্দ্ৰীয় চৰকাৰৰ পোষ্ট হয়, সেইকাৰণে ইয়াতে আপোনালোকে চেলাৰিটো বহুত ভাল পাব। আৰু বিশেষকৈ এই পদবোৰৰ কাৰণে এপ্লাই ডেটটো অহা 4 জানুৱাৰীৰ পৰা এপ্লাই ডেটটো ইয়াৰ পৰা ষ্টাৰ্ট হৈ যাব। আৰু আপোনালোকৰ লাষ্ট ডেট থাকিব 25-1 অৰ্থাৎ জানুৱাৰী মাহৰ 25 তাৰিখে এই ইয়াৰ লাষ্ট ডেট। আৰু আপোনালোকে এই পদবোৰৰ কাৰণে অনলাইন এপ্লাই কৰিব লাগিব। আৰু এপ্লাই কৰোঁতে আপোনালোকৰ যিসকলে ইউ আৰ অৰ্থাৎ আনৰিজাৰ্ভ কেটাগৰি অ' বি চি ই ডব্লিউ এছ সকলোৱে 100 টকাকৈ পে' কৰিব লাগিব। আৰু কিন্তু যিসকল বন্ধু বান্ধৱী এছ চি এছ টি আৰু ফিমেল বান্ধৱীসকলে ইয়াতে কোনো ধৰণৰ ফি পে'মেণ্ট কৰিব নালাগে। আৰু আপোনালোকে চি আৰ পি এন আই চি ডট ইনত গৈ আপুনি অফিচিয়েলভাৱে এই এডভাৰ্টাইজ চাব পাৰে, লগতে ইয়াৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। এজ লিমিটটো হ'ব লাগিব মিনিমাম 18ৰ পৰা মেক্সিমাম 25 ইয়াৰ্চলৈ। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰি আমি কিমানটা কত কিমানটা পোষ্ট আছে চাব পাৰোঁ ইয়াতে আপোনালোকে। চ' টোটেল ভেকেঞ্চি আছে 1458। তুমি এই পদবোৰৰ কাৰণে ছিলেকশ্যন প্ৰচেছটো চাওঁ, এই পদবোৰৰ ছিলেকশ্যন প্ৰচেছ হ'ব আপোনালোকে প্ৰথমতে পি এ টি পি এছ টি দিব লাগিব, তাৰপিছত ৰিটেন এক্সাম দিব লাগিব। আৰু পি এ টি আৰু পি এ টিৰ পিছত ৰিটেন এক্সামৰ পৰা স্কিল টেষ্ট হ'ব, যিবিলাকৰ ষ্টেনোগ্ৰাফাৰ তেওঁলোকৰ স্পীড টেষ্ট হ'ব, টাইপিং স্পীড টেষ্ট হ'ব, আৰু তাৰপিছত মেডিকেল এক্সামিনেশ্যন হোৱাৰ পিছত আপোনালোকৰ ফাইনেল মেৰিট লিষ্টটো ইয়াৰ পৰাই তৈয়াৰ কৰা হ'ব। ঠিক আছে, আপোনালোকৰ ইংলিছ আৰু বা লেংগুৱেজত আপোনাৰ 50 মাৰ্কছ আছে, তাৰপিছত জেনেৰেল ইণ্টেলিজেণ্ট 50 মাৰ্কছ আছে, মেথছত আছে 50 মাৰ্ক, তাৰপিছত আছে ইছে আৰু লেটাৰিঙৰ 25 মাৰ্ক। আৰু প্ৰত্যেকটো এক্সামত আপোনালোকে অবজেক্টিভ অৰ্থাৎ এম চি কিউ মাৰ্কৰ কুৱেশ্যন হ'ব 230 মিনিট পাব, আৰু মানে 150 মিনিটছ পাব। আৰু নিগেটিভ মাৰ্ক নাথাকে ইয়াতে, কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাথাকে। আজি আছিলে এইখিনি। আৰু যেতিয়া এপ্লাই ডেট আৰম্ভ হ'ব তেতিয়াই কেনেকৈ এপ্লাই কৰিব লাগিব গোটেইখিনি আপোনালোকৰ কাৰণে দেখুৱাই দিব। চ' যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, তাৰ লগতে লগ কম নতুন এটা আপডেট হৈছে। টিল দেন টাটা।